বিলিৰ কাৰণে অত্যন্ত সচেতন মুখ্যমন্ত্রী ডাঙৰীয়া অত্যন্ত সচেতন আমি সচেতন ডিপার্টমেন্ট সচেতন ইয়াৰ বিধায়কসকল সচেতন পৰহি দিনাখন হৈছে মই কালি আহিব নোৱাৰিলোঁ ফ্লাইট নাথাকাৰ কাৰণে নহলে কালি আহিলোঁ হয় মানে এখিনি আগতে সেম এনেকা আছিলে মাল সাইক্লোনৰ কাৰণে যথেষ্ট পৰিমাণৰ বৰষুণ হোৱাৰ কাৰণে আমাৰ বৰাক ভেলীত যথেষ্ট ক্ষয় ক্ষতি হৈছে। করিমগঞ্জত এতিয়ালৈকে চাৰিটা মঠৰি ভাঙিছে আৰু এই জায়গাটো আমি যত আছো ইয়াতেও পানী উঠি আছে বা এইখিনিত এটা সমস্যা আছে, ইয়াত মাটিটো বহি বহি গৈ থাকে, সেইটো যাতে ইয়াতে নাভাঙে তাৰ কাৰণে খৰতকীয়াকৈ কাম কৰিবলৈ নিৰ্দেশ দিছোঁ। এতিয়া আহিছোঁ, আকৌ 8টা বজাত আহি চেক কৰিম যাতে এই অঞ্চলটো ৰক্ষা কৰিব পাৰোঁ, তাৰ কাৰণে চেষ্টা কৰিম। মই এটা আপোনালোকক প্ৰতিশ্ৰুতি দিব খোজোঁ, যিখিনি মঠৰি ভাঙিছে কাছাৰত এতিয়ালৈকে মঠৰি ভাঙা নাই, আমাৰ করিমগঞ্জ জিলাত যিখিনি মঠৰি ভাঙিছে, য'ত ব্ৰিজ হ'ল সেই ব্ৰিজকেইটা 15 দিনৰ ভিতৰত আমি মাৰি দিম যাতে মানুহৰো অসুবিধা নহয়, অহা যোৱা কৰাৰ অসুবিধা নহয়, আৰু যদি পৰৱৰ্তী সময়ত বানপানী আহে, যিহেতু আৰু 3 মাহ বানপানী আহিব পাৰে, গতিকে এইখিনি সময়ত যাতে বানপানী নাহে, গতিকে জিঅ' মেগা টিউব দি অহা 15 দিনৰ পৰা 20 দিনৰ ভিতৰত য'ত য'ত মঠাউৰি ভাঙিলে গোটেইকেইটা মঠাউৰি আমি ব্ৰিজ সম্পূৰ্ণ কৰি দিম, মঠাউৰি সম্পূৰ্ণ মেৰামতি কৰিম। শিববাৰী ক্ষেত্ৰত পাৰ্মানেণ্ট চলিউশ্যন কি আছে? পাৰ্মানেণ্ট চলিউশ্যন এই মুহূৰ্তত মই এইখিনিত ক'ব নোৱাৰোঁ, কাৰণ এইটো PWDৰ ৰাস্তা এই মুহূৰ্তত এইটো PWDৰ লগত আছে। PWDৰ লগত ডেফিনেটলি আলোচনা কৰিম, ইয়াত কেনেকৈ কি কৰিব পৰা যায়, চিক পাইল বা অন্য কিবা ব্যৱস্থা কৰিব পাৰি নেকি, কাৰণ এইটো অলপ প্ৰাকৃতিক কথাটো, যিহেতু যিমান মাটি দিয়ে সিমান তললৈকে গৈ থাকে, গতিকে PWDৰ লগত আলোচনা কৰি নিশ্চয়কৈ কিবা এটা পাৰ্মানেণ্ট সমস্যা সমাধান কৰিবলৈ পাৰ্মানেণ্টলি চেষ্টা কৰিম। বেতুকাণ্ডিত মোক আৰু 1 বছৰ লাগিব। আপোনালোকে জানে যে যিখন ডাঙৰ স্লুইচ গেটখন আবাৰ বনালোঁ সেইখন কমপ্লিট হ'বলৈ মোক অহা ছিজনলৈকে লাগিব। এইখন কমপ্লিট হোৱাৰ লগে লগে বহুত সমস্যাৰ সমাধান হ'ব। যিখন যোৱা বছৰ আমি ইনকমপ্লিট এখন স্লুইচ গেট আমি কমপ্লিট কৰিছিলোঁ, ইট ৱাজ ডান বাই ইৰিগেশ্যন ডিপাৰ্টমেণ্ট, ইট ৱাজ ষ্টাৰ্টেড বাই ইৰিগেশ্যন ডিপাৰ্টমেণ্ট, আৰু সেইখনে এনাফ নহয়, সেইখন স্লুইচ গেটে তাত এনাফ নহয়, সেইখন সৰু স্লুইচ গেট, সেইকাৰণে আমি নতুন স্লুইচ গেট তাত বনাই আছোঁ। কিন্তু স্লুইচ গেট এখন 6 মাহত বনাই নহয়, অকণমান সময় লাগে, এইবছৰ সম্পূৰ্ণ নহ'ল, অহা বছৰ যেতিয়া বেতুকাণ্ডিৰ স্লুইচ গেটখন সম্পূৰ্ণ হ'ব, মঠাউৰিটো খুব ভালকৈ মাৰিলোঁ, বহুত ওখ কৰিলোঁ, আপোনালোকে দেখিছে, স্লুইচ গেটখন সম্পূৰ্ণ হোৱাৰ পাছত বেতুকাণ্ডিৰ সমস্যাটো একেবাৰে সমাধান হ'ব বুলি মই আশা কৰোঁ। বৰাক ভেলীৰ কাৰণে অত্যন্ত সচেতন মুখ্যমন্ত্রী ডাঙৰীয়া অত্যন্ত সচেতন, আমি সচেতন, ডিপাৰ্টমেণ্ট সচেতন, ইয়াৰ বিধায়কসকল সচেতন, পৰহি দিনাখন হৈছে, মই কালি আহিব নোৱাৰিলোঁ ফ্লাইট নাথাকাৰ কাৰণে, নহ'লে কালি আহিলোঁ হয়, সেইটো ঠিক আছে ছাৰ। গতিকে মই আপোনালোকক কওঁ, বৰাক ভেলীৰ প্ৰতি আমাৰ দায়বদ্ধ, আমি অত্যন্ত দায়বদ্ধ, বৰাক ভেলীৰ ৰাইজ আমাৰ নিজৰ আপোন ভাই ককাই, গতিকে ইয়াৰ সমস্যা সমাধান কৰিবলৈ প্ৰয়াস কৰিছোঁ, অসমৰ বানপানীৰ সমস্যা সমাধান কৰিবলৈ 100% প্ৰয়াস কৰিলেও সম্ভৱ নহয়, কিন্তু পৰ্যায়ক্ৰমে নাইকিয়া কৰিছোঁ। যদি আপোনালোকে দেখিছে যোৱাকালি যোৱা চৌব্বিছ ঘণ্টাত ৰাতিপুৱালৈকে যোৱা 24 ঘণ্টাত ডিমাহজত 350 mm বৰষুণ হৈছে, ছেইম মিজোৰামতো হৈছে, ছেইম মণিপুৰতো হৈছে, গোটেই পানীখিনি নামি বৰাক ভেলীলৈকে আহিছে। গতিকে যেতিয়া ভয়ানককৈ বৰষুণ হয়, হিচাপতকৈ বেছি বৰষুণ হয়, তেতিয়া ক্ষয় ক্ষতি বেছি হয়। কিন্তু এই মুহূৰ্তলৈকে 4টা মঠাউৰিহে ভাঙিছে, হয়তো ক'ৰবাত নহয় ক'ৰবাত আমাৰ ডিপাৰ্টমেণ্টৰ ব্যক্তিসকলে কাম কাজ খুব যোগ্যভাৱে কৰাৰ কাৰণে ক্ষয় ক্ষতি কম হৈছে।